নমস্কার স্বাগতম জানাইছো আজি দিনটো আটাইতকৈ ডাঙৰ খবৰটো হৈছে জি দুধৰ মুধৰত সকলো আছিল যে HSLC মেট্ৰিকৰ আৰু হায়াৰ সেকেন্ডাৰীৰ মূল্যাংকন ফৰ্মুলা কি হ'ব সেই ফৰ্মুলা আজি ঘোষণা কৰা হ'ল আৰু সেই অনুসৰি মেট্ৰিকৰ ক্ষেত্ৰত 40-40-20 এই ধৰণৰ এটা ফৰ্মুলা উদ্ভাৱন কৰা হৈছে 40% নম্বৰ 9ৰ পৰা 40% দশম শ্ৰেণীৰ পৰা আৰু বাকী 20% তেওঁলোকৰ উপস্থিতি ক্লাছত কিমান আছিল বা তেওঁলোকৰ ইণ্টাৰনেল এছেছমেণ্ট ধৰণৰ বা ভিতৰৰ পৰীক্ষা ধৰণৰ কথা বতৰাৰ পৰা বাকীখিনি 20% আহিব Hold দশম শ্ৰেণীৰ ফৰ্মুলা মূল্যাংকনৰ আৰু ইফালে হায়াৰ সেকেন্ডাৰী ক্ষেত্ৰত বিজ্ঞান শাখাৰ ক্ষেত্ৰত এই ধৰণৰ এটা ফৰ্মুলা বাহিৰ কৰা হৈছে যে 50% নম্বৰ তেওঁলোকৰ মেট্ৰিকৰ নম্বৰৰ ভিত্তিত হ'ব সেই 50% আহিব তাৰে 30% যি প্ৰেক্টিকেল পৰীক্ষা ইতিমধ্যে হৈ গৈছে তাৰ পৰা 30% হ'ব অৰ্থাৎ 50:30 আৰু 50:10 বাকী তেওঁলোকৰ স্কুলে দিব বাকী সেই 10% যি ভিতৰুৱা পৰীক্ষা হৈছিল ইণ্টাৰনেল আভ্যন্তৰীণ যি পৰীক্ষা হৈছিল মূল্যাংকনৰ ব্যৱস্থা হৈছিল সেই তাৰ পৰা দিব আৰু বাকীখিনি এই 90%ৰ ওপৰত ভিত্তি কৰি বাকী 10% নম্বৰটো তেওঁলোকে লাভ কৰিব সেয়া বিজ্ঞান শাখাৰ ক্ষেত্ৰত বাণিজ্য আৰু কলা শাখাৰ ক্ষেত্ৰত এই ধৰণৰ এটা সিদ্ধান্ত লোৱা হৈছে যে তেওঁলোকে 40% নম্বৰ পাব বাকী এই দুটা বছৰত শৈক্ষিক বৰ্ষ 2019ৰ পৰা 21ৰ ভিতৰত যি দুটা বৰ্ষত যি পৰীক্ষা তেওঁলোকে অৱতীৰ্ণ হ'ল এটা ছিষ্টেমৰ মাজেৰে স্কুলে সেইখিনি নম্বৰ দিয়াবলৈ তেওঁলোকক যত্ন কৰিব 40% সেই দুটা বছৰৰ পৰা যাব 50% একেধৰণে মেট্ৰিকৰ পৰীক্ষাৰ পৰা তেওঁলোকে লাভ কৰিব আৰু বাকী 10% এই 90% ওপৰত ভিত্তি কৰি তেওঁলোকে পৰীক্ষাৰ এই 10% নম্বৰখিনি উঠিব এটা এটা ফৰ্মুলা বাহিৰ হ'ল আৰু এই ফৰ্মুলাৰ ওপৰত এতিয়া কাম কাজ আৰম্ভ হৈ 31 তাৰিখে ৰিজাল্ট ঘোষণা কৰিবৰ বাবে সাজু হৈছে শিক্ষা বিভাগ কিন্তু ইয়াৰে লগত আৰু বহু হয়তো কথা পাতিবলগীয়া আছে বা ছাত্ৰ ছাত্ৰীসকলৰ বিষয়কৈ মনত হয়তো আৰু বহুখিনি কথা থাকিব পাৰে সেইখিনি বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ কিন্তু পোনপ্ৰথমে শুনাই ল'বলৈ বিচাৰিছোঁ সেই কি ফৰ্মুলা আছিল আজি কি কি ক'লে শিক্ষামন্ত্ৰীয়ে কি ক'লে বিভাগৰ ফালৰ পৰা আমাৰ প্ৰায়বিলাক বিদ্যালয়ত এনে ব্যৱস্থা আছে আৰু তাৰ ভিত্তিত আমি যি নম্বৰ দিয়াৰ কথা কৈছোঁ আমাৰ স্কুলসমূহ সেইখিনি ইণ্টাৰনেল এছেছমেণ্টৰ নম্বৰ দিবৰ কাৰণে তেওঁলোক সক্ষম কিন্তু তাত আমি বহুত নম্বৰ ৰখা নাই কম নম্বৰ ৰাখিছোঁ আমি ৰেকৰ্ড বেছড ইভালুৱেশ্যন এটাই কৰিব বিচাৰিছোঁ আৰু ৰেকৰ্ড আমাৰ যি এভেইলেবল আছে আমাৰ মেট্ৰিকৰ ক্ষেত্ৰত ক্লাছ নাইনৰ ৰেকৰ্ড প্ৰায় 100% আমাৰ এভেইলেবল আছে প্ৰায় 90%ৰ ওচৰা ওচৰিকৈ 90+% বিদ্যালয়ত আমাৰ প্ৰি বৰ্ড পৰীক্ষা হৈছে গতিকে প্ৰি বৰ্ডৰ ৰেকৰ্ড আমাৰ লগত এভেইলেবল আছে গতিকে সেই ৰেকৰ্ডখিনিও আমি ইউজ কৰিম যিখিনি বিদ্যালয়ৰ ক্ষেত্ৰত এই প্ৰি বৰ্ড এক্সামিনেশ্যনৰ ৰেকৰ্ড নাই তেওঁলোকৰ ক্ষেত্ৰত আমি এটা বিকল্প ব্যৱস্থা গ্ৰহণ কৰিছোঁ যে তেওঁলোকৰ ক্ষেত্ৰত আমি ক্লাছ নাইনৰ মাৰ্কছটোকে আমি বেছ কৰিম আৰু সেইটোত তাৰ পৰা আমি 70% মাৰ্কছ তাৰ পৰা ল'ব আৰু 30% আমি স্কুলখনক দায়িত্ব দিছোঁ আৰু স্কুলখনে সেইটো তেওঁলোকৰ তাত যিখিনি ৰেকৰ্ড আছে এটেণ্ডেঞ্চ আছে ক্লাছ টেষ্ট আছে যিখিনি ৰেকৰ্ড আছে তাৰ ওপৰত ভিত্তি কৰি তেওঁলোকে নম্বৰটো দিব আৰু কোনো পৰিস্থিতিত এই ইয়াৰ জৰিয়তে পাছ কৰা বা ডিভিজন লাভ কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো যোৱা 3টা বছৰৰ যিটো গড় হিচাপ আছে ৰিজাল্ট আছে সেই বিদ্যালয়খনৰ তাৰ 10%তকৈ ওপৰত বেছি ভেৰিয়েশ্যন হ'ব নোৱাৰিব কমো হ'ব নালাগে বেছিও হ'ব নালাগে 10%ৰ ভিতৰত থাকিলে আমি এইটো এটা ৰিজনেবল এছেছমেণ্ট হৈছে বুলি আমি ধৰি ল'ম ইয়াৰ লগত গুৰুত্বপূৰ্ণ কেইটামান সিদ্ধান্ত আছে সেইকেইটা কথা ক'ব বিচাৰিছোঁ কোনো ছাত্ৰ ছাত্ৰীয়ে এই ইভালুৱেশ্যন প্ৰক্ৰিয়াত যদি সন্তুষ্ট নহয় কোনো ছাত্ৰ ছাত্ৰী এই ইভালুৱেশ্যন প্ৰক্ৰিয়াত যদি সন্তুষ্ট নহয় তেওঁলোকে পৰীক্ষা দিব পাৰিব আৰু সেই পৰীক্ষা আমাৰ সেৱা আৰু কাউন্সিলে পৰীক্ষা অনুষ্ঠিত কৰিব আমি কৈছোঁ 15 ছেপ্টেম্বৰৰ ভিতৰত আমি পৰীক্ষা অনুষ্ঠিত কৰিবৰ কাৰণে চেষ্টা কৰিম যদি 15 ছেপ্টেম্বৰৰ ভিতৰত পৰীক্ষা অনুষ্ঠিত কৰাৰ কাৰণে এটা সুস্থিৰ পৰিস্থিতি নহয় তেনেহ'লে তাৰ পাছত পৰীক্ষা অনুষ্ঠিত হ'ব দৰকাৰ হ'লে 2022চনত হ'লেও পৰীক্ষা অনুষ্ঠিত হ'ব অৰ্থাৎ ইম্প্ৰুভমেণ্ট বেটাৰমেণ্টৰ কাৰণে যিসকল ছাত্ৰ ছাত্ৰী আগ্ৰহী আৰু সেয়া শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে কথাখিনি স্পষ্ট কৰি কৈছে তেওঁ লগতে আৰু এটা কথা গুৰুত্বপূৰ্ণ কথা এটা উল্লেখ কৰিছে যে যিসকল সন্তুষ্ট নহ'ব তেওঁলোকৰ বাবে পৰীক্ষাৰ ব্যৱস্থা কৰা হ'ব 15 ছেপ্টেম্বৰৰ আগত কৰাৰ এটা টাৰ্গেট লৈছে কিন্তু সেয়া হয়তো 2022চনতো যদি হয় সেই পৰীক্ষা তেওঁলোকে পাতিব কিয়নো পৰৱৰ্তী যেতিয়া তেওঁলোকে চাকৰিত অৱতীৰ্ণ হ'ব মেট্ৰিকৰ নম্বৰখিনিৰ প্ৰয়োজন হ'ব সেই চাকৰি বাকৰিৰ কাৰণে তেওঁলোকে এই পৰীক্ষাটোত অৱতীৰ্ণ হ'ব লাগিব এই যিখন মাৰ্কশ্বীট দিব এই ইভালুৱেশ্যন ফৰ্মুলাৰে দিয়া মাৰ্কশ্বীটখনে তেতিয়া কাম নিদিয়ে তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব
এই গোটেইখিনি কথাৰে আলোচনা কৰিবলৈ আৰম্ভ কৰিম। অনুষ্ঠানত আমাৰ সৈতে আহি উপস্থিত হৈছেহি পেনেলিষ্ট হিচাপে আছে বিশিষ্ট শিক্ষাবিদ ডক্টৰ দয়ানন্দ পাঠক ডাঙৰীয়া, স্বাগতম জনাইছোঁ আপোনাৰ। ডক্টৰ নিহাৰ ৰঞ্জন কলিতা, তেখেত শুৱালকুছি মহাবিদ্যালয়ৰ মুৰব্বী অধ্যাপক ইকনমিক্সৰ, আপোনাক স্বাগতম জনাইছোঁ। ডক্টৰ অমৰেন্দ্ৰ কলিতা, গুৱাহাটী কমাৰ্চ কলেজৰ মুৰব্বী অধ্যাপক ইকনমিক্সৰ, তেখেতকো স্বাগতম জনাইছোঁ। আৰু লগতে আমাৰ সৈতে কিছু সময় পিছতে আছোঁ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা, তেওঁ যোৰহাটৰ পৰা সংযুক্ত হ'ব। আৰু সম্ভৱতঃ লখিমপুৰৰ পৰা আমি এগৰাকী ছাত্ৰীক আমি লাভ কৰিছোঁ পোনপটীয়া সম্প্ৰচাৰত। লখিমপুৰলৈ যাম, কিন্তু তাৰ পূৰ্বে ডক্টৰ দয়ানন্দ পাঠক ডাঙৰী, আপোনাৰ পৰা আৰম্ভ কৰিবলৈ বিচাৰিম। কেনে দেখিছে গোটেই ফৰ্মুলাটো, কি ক'বলগীয়া আছে, আপোনাৰ অপেনিং ৰিমাৰ্কছ কি হ'ব? ফৰ্মুলাটো ধৰক আজি গধূলি বেলি গধূলিহে আচলতে প্ৰকাশ পাইছে। আমিতো আশা কৰিছিলোঁ যে যোৱাকালি ওলাব, যোৱাকালি ওলালে হয়তো অধ্যয়ন আমাৰ কৰাৰ অলপ সুবিধা হ'লহেঁতেন। কিন্তু শিক্ষামন্ত্ৰীয়ে কালি ঘোষণা কৰিছে যে নহয়তো আইন ডিপাৰ্টমেণ্টক, লিগেল ডিপাৰ্টমেণ্টৰ এটা কমেণ্টৰ কাৰণে তেওঁ এইখন পঠাইছে। আৰু লিগেল কমেণ্ট এইকাৰণে বিচাৰিছে যে ইয়াতে হয়তো বহুতখিনি হয়তো